Hello students, আজি এই ভিডিঅ'ত আমি ডিসকাস কৰিম ক্লাস 10 ইংলিছৰ নেলসন মাণ্ডেলা লং ৱাক টু ফ্ৰীডম। বহুতে এই ভিডিঅ'টোৰ এক্সপ্লেনেশ্যন ভিডিঅ' আনিবৰ কাৰণে কৈ আছিলা, সেইবাবে লৈ আহিছোঁ। তো ইয়াৰ আগতো বাকি যিমানকেইটা চেপ্টাৰ তোমালোকৰ ইউনিট টেষ্টত আহিব, যেনেকৈ এই লেটাৰ টু গড, এ টাইগাৰ ইন দ্য জু, এমেণ্ডা, এইকেইটা চেপ্টাৰৰ এক্সপ্লেনেশ্যন বেটছত দিয়া হৈ গৈছে। তো তোমালোকে যদি বেটছত জইন কৰিব বিচাৰিছা তেনেহ'লে তলত দিয়া হোৱাটছআপ নম্বৰটোত কণ্টেক্ট কৰিবা। তো আহা দেৰি নকৰাকৈ আজি এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এই চেপ্টাৰটো নেলসন মাণ্ডেলাৰ অটোবায়োগ্ৰাফিৰ পৰা লোৱা হৈছে, যাৰ নাম হৈছে লং ৱাক টু ফ্ৰীডম। সেইকাৰণে চেপ্টাৰটোত দিয়া আছে নেলসন মাণ্ডেলা লং ৱাক টু ফ্ৰীডম। তো ইয়াত বিফৰ ইউ ৰিডত কি আছে চোৱা, এপাৰ্থেইড ইজ এ পলিটিকেল ছিষ্টেম ডেট ছেপাৰেট পিপল একৰ্ডিং টু দেয়াৰ ৰেচ। তো এটা পলিটিকেল ছিষ্টেম আছিলে কি এপাৰ্থেইড, য'ত মানুহবিলাকক সিহঁতৰ ৰেচৰ ওপৰত বেছ কৰি ডিছক্ৰিমিনেট কৰা হৈছিলে, যেনেকৈ ব্লেকছ আৰু হোৱাইট। তাৰপিছত চোৱা কি দিয়া আছে, কেন ইউ চে ইন হুইচ অফ দ্য থ্ৰী কাণ্ট্ৰিজ নেম বিল' হেড ছাচ পলিটিকেল ছিষ্টেম আনটিল ভেৰি ৰিচেণ্টলি। তো ইয়াত দিয়াৰ ভিতৰত কোনকেইটা কাণ্ট্ৰিত সেনেকুৱা পলিটিকেল ছিষ্টেম আছিল সুধিছে, ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, ছাউথ আফ্ৰিকা নে অষ্ট্ৰেলিয়া। তো ইয়াত 1 আৰু 2 দুটাই হ'ব, ইউনাইটেড ষ্টেটছ অফ আমেৰিকা আৰু ছাউথ আফ্ৰিকা, কিন্তু এই চেপ্টাৰটোত ছাউথ আফ্ৰিকাৰ কথা কোৱা হৈছে। তো চাই যোৱা কি আছে, Have you heard of Nelson Mandela? Mandela and his African National Congress spent a lifetime fighting against apartheid. তো ইয়াত সুধিছে তুমি আগতে নেলসন মাণ্ডেলাৰ নামটো শুনিছা নেকি। ইয়াত নেলসন মাণ্ডেলা আৰু আফ্ৰিকান নেশ্যনেল কংগ্ৰেছে এপাৰ্থেইড ছিষ্টেমৰ এগেইনষ্টত ফাইট কৰিছিলে, আৰু মাণ্ডেলা হেড টু স্পেণ্ড 30 years ইন প্ৰিজন। এই কুৱেশ্যনটো MCQ টাইপত বহুত সোধে যে নেলসন মাণ্ডেলাই কিমান ইয়াৰ্ছ প্ৰিজনত স্পেণ্ড কৰিছিলে। ইয়াৰ এনচাৰটো তোমালোকে লিখিব লাগিব 30 years. Finally, democratic elections were held in South Africa in 1994. এই কুৱেশ্যনটো সোধে ডেম'ক্ৰেটিক ইলেকশ্যন ছাউথ আফ্ৰিকাত কেতিয়া হেল্ড হৈছিলে, 1994ত। And Mandela became the first black president of a new nation. ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইলেকশ্যনত জিকিছিলে আৰু নেলসন মাণ্ডেলা ছাউথ আফ্ৰিকাৰ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট হৈছিল। ইন দিছ এক্সট্ৰেক্ট ফ্ৰম হিজ অটোবায়োগ্ৰাফি লং ৱাক টু ফ্ৰীডম। এইটো মই তোমালোকক আগতো কৈছোঁ, এইটো নেলসন মাণ্ডেলাৰ অটোবায়োগ্ৰাফি লং ৱাক টু ফ্ৰীডমৰ পৰা দিছে। মাণ্ডেলা স্পীক এবাউট এ হিষ্টৰিক অকেজন, দ্য ইনগুৰেশ্যন। কেন ইউ গেছ হোৱাট দ্য অকেজন মাইট বি? চেক ইয়ৰ গেছ উইথ দিছ নিউজ আইটেম ফ্ৰম BBC অফ 10th May 1994। তো এই ষ্টৰীত যোনটো অকেজনৰ কথা কোৱা হৈছে, এইটো কিহৰ বিষয়ে কোৱা হৈছে আমাক এটা গেছ কৰিব দিছে ইয়াত তলত দিয়া আৰ্টিকেলখনৰ পৰা। এই আৰ্টিকেলটো ক'ত দিছিলে, BBCৰ এখন আৰ্টিকেলত দিছিলে। তো চোৱা কি আছে, মাণ্ডেলা বিকাম ছাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট। নেলসন মাণ্ডেলা বিকেম ছাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট আফটাৰ মোৰ দেন 3 centuries অফ হোৱাইট ৰুল। ইয়াত নেলসন মাণ্ডেলা প্ৰেছিডেণ্ট হোৱা 300 বছৰ আগৰ পৰাই কোনে ৰুল কৰি আছিলে, হোৱাইট মানুহবিলাকে। মিষ্টাৰ মাণ্ডেলাছ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ ANC পাৰ্টি won 252 of 400 seats in the first democratic elections of South Africa's history. The inauguration ceremony took place in the Union Building Amphitheatre in Pretoria. এইটো কুৱেশ্যনতো বহুত সোধে, where did the inauguration ceremony took place? তো ইয়াত তোমালোকে এই লাইনটো লিখিব লাগিব, attended by politicians and dignitaries from more than 140 countries around the world. এই ইনগুৰেশ্যন চেৰিমনিত 140তকৈও বেছি কাণ্ট্ৰিজৰ পলিটিচিয়ান আৰু ডিগনিটেৰিজবিলাকে জইন কৰিছিলে, এটেণ্ড কৰিছিলে। নেভাৰ নেভাৰ এগেইন উইল দিছ বিউটিফুল লেণ্ড এক্সপিৰিয়েঞ্চ দ্য অপাৰেশ্যন অফ ওৱান বাই আনাডাৰ, ছেইড নেলসন মাণ্ডেলা ইন হিজ এড্ৰেছ। আৰু মাণ্ডেলাই কৈছিল যে এনেকুৱা ধুনীয়া কাণ্ট্ৰি এখন আৰু কেতিয়াও বেলেগৰ অপাৰেশ্যনত নাযাব। অপাৰেশ্যন মানে বেয়াকৈ ট্ৰিট কৰা বা কাৰোবাক দবাই ৰাখিব চেষ্টা কৰা, তো তাকে অপাৰেশ্যন বুলি কোৱা হয়। Jubilant scenes on the street of Pretoria followed the ceremony with black, whites and colored celebrating together. তো সেইদিনা ব্লেক হোৱাইট চবে মিলি চেলিব্ৰেট কৰিছিলে, আৰু more than 1 lakh South African men and women and children are of all race sang and danced with joy. সেইদিনা ব্লেক হোৱাইট চবে মিলি চেলিব্ৰেট কৰিছিলে। তো এতিয়া আমি প্ৰ'জখিনি চাই যাওঁ আহা। তো বহুতে কি কৰে, এইখিনিৰ পৰা এক্সপ্লেনেশ্যন ষ্টাৰ্ট কৰি দিয়ে, আগৰখিনি নাচায়, কিন্তু ইয়াৰ আগৰ যোনখিনি বিফৰ ইউ ৰিডত পাৰ্টটো আছে সেইখিনিৰ পৰাও বহুত কুৱেশ্যন আহে এই চেপ্টাৰটোত। তো সেইখিনি তোমালোকে ইগন'ৰ বা নেগলেক্ট নকৰিবা। তাৰপিছত এইখিনি ইয়াত চোৱা কি আছে, 10th May dawned bright and clear. For the past few days I had been besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration.
The inauguration would be largest gathering ever of international leaders on South African soil. ইয়াত নেলছন মেণ্ডেলাই ইনগ্ৰেশ্যন ডে কথা কৈছে 10th মে তো পাষ্ট ফিউ ডেজ তো যোৱা কেইদিনমান দিনৰ পৰা নেলছন মেণ্ডেলাক যোনবিলাক হায়াৰ ডিগনিটেৰিজ আৰু ৱৰ্ল্ড লিডাৰ্ছ হয় সিহঁতে নেলছন মেণ্ডেলাক ইনগ্ৰেশ্যন ডেৰ কাৰণে ৰেচপেক্ট দি আছে আৰু কিন্তু কথাটো হ'ল যে সেই ছেইম ডিগনিটেৰিজবিলাকে নেলছন মেণ্ডেলাক কেইবছৰমান আগত বেয়াকৈ ট্ৰিট কৰিছিলে তাৰপিছত চোৱা দ্য চেৰিমনিজ took place in the lovely sandstone amphitheater formed by the Union buildings in Pretoria. তো এই কুৱেশ্যনটো আছে তোমালোকৰ ফাৰ্ষ্ট কুৱেশ্যনটোৱে হৈছে where did the ceremony took place? তো তাত তোমালোকে এই লাইনটো লিখিব লাগিব amphitheater মানে কি চোৱা a building without a roof with many rows of seats rising in steps. তো তাকে amphitheater বুলি কোৱা হয় তো তোমালোকে ষ্টেডিয়ামবিলাকত দেখিছা চাগে যেনেকুৱাকৈ থাকে ছিটছবিলাক ষ্টেপৰ নিচিনা এৰেঞ্জ হৈ থাকে তাকে কৈছে এম্ফিথিয়েটাৰ বুলি তো এম্ফিথিয়েটাৰ কিহে ফৰ্ম কৰিছিলে ইউনিয়ন বিল্ডিং ইন প্ৰিটৰিয়াই এম্ফিথিয়েটাৰটো বনাইছিলে ফৰ ডিকেড হেড বিন দ্য চিট অফ হোৱাইট সুপ্ৰিমেচি এণ্ড নাও ইট ৱাজ দ্য চাইট অফ ৰেইনব' গেথাৰিং অফ ডিফাৰেণ্ট কালাৰ্ছ এণ্ড নেশ্যনছ ফৰ দ্য ইনষ্টেলাইজেশ্যন অফ চাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ডেম'ক্ৰেটিক নন ৰেচিয়েল গভৰ্ণমেণ্ট তো বহুত বছৰ ধৰি হোৱাইটৰে গভৰ্ণমেণ্ট আছিলে আৰু সেই গভৰ্ণমেণ্টবিলাকে ব্লেক পিপলৰ ওপৰত বহুত অত্যাচাৰ কৰি আহিছিলে এণ্ড নাও ইট ৱাজ দ্য চাইট অফ ৰেইনব' গেথাৰিং অফ ডিফাৰেণ্ট কালাৰ্ছ এণ্ড নেশ্যন এই চেৰিমনিটোক ৰেইনব' গেথাৰিং বুলি কোৱা হৈছে কাৰণ ইয়াত বিভিন্ন দেশৰ মানুহ আহিছিলে আৰু হোৱাইটছ আৰু ব্লেকছ দুয়োটাই গেথাৰিঙত প্ৰেজেণ্ট আছিলে আৰু চাউথ আফ্ৰিকাত ফাৰ্ষ্ট টাইম এবাৰ ডেম'ক্ৰেটিক আৰু নন ৰেচিয়েল গভৰ্ণমেণ্ট ফৰ্ম হৈছিল তাৰপিছত চোৱা অন ডেট লাভলি অটম ডে I was accompanied by my daughter Zinani. এই কুৱেশ্যনটো বহুত সোধে তোমালোকক এবাৰ তোমালোকে ইউনিট টেষ্ট দিব ওলাইছা যদিও এই কুৱেশ্যনটো তোমালোকে পাবাই নেলছন মেণ্ডেলাক কোনে একমপ্লিছ কৰিছিলে কোনে লগত গৈছিল হিজ ডটাৰ জিনানি তো এইটো তোমালোকে মনত ৰাখিবা তাৰপিছত চোৱা অন দ্য পডিয়াম এইখিনিও বহুত ইম্পৰ্টেণ্ট হয় এই লাইনটো এইটো মন দি চাবা মিষ্টাৰ ডি ক্লাৰ্ক ৱাজ ফাৰ্ষ্ট শ্বৰ্ন ইন এজ ছেকেণ্ড ডেপুটেৰী প্ৰেছিডেণ্ট তো মিষ্টাৰ ডি ক্লাৰ্কে প্ৰথম ছেকেণ্ড ডেপুটেৰী প্ৰেছিডেণ্ট হিচাপে স্বৰ্ণ ইন কৰিছিলে আৰু তাৰপিছত থেবো এম্বেকিয়ে ফাৰ্ষ্ট ডেপুটেৰী প্ৰেছিডেণ্ট হিচাপে স্বৰ্ণ ইন কৰিছিলে এইটো কনফিউজ নহ'বা থাবো এম্বেকি হৈছে ফাৰ্ষ্ট ডেপুটেৰী প্ৰেছিডেণ্ট আৰু মিষ্টাৰ ডি ক্লাৰ্ক হৈছে ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট when it was my turn আৰু তাৰপিছত নেলছন মেণ্ডেলাৰ টাৰ্ণ আহিছিলে I pledged to obey and uphold the constitution and to devote myself to the well-being of the republic ইয়াত মিষ্টাৰ ডি ক্লাৰ্ক তাৰপিছত থাবো এম্বেকি আৰু তাৰপিছত নেলছন মেণ্ডেলাই প্লেচ লৈছিলে টু দ্য এছেম্বল গেষ্ট এণ্ড দ্য ৱাচিং ৱৰ্ল্ড আই ছেইড তাৰপিছত ইয়াত নেলছন মেণ্ডেলাই কি কৈছিলে সেইখিনি দিয়া হৈ আছে তো এইখিনি এক্সাম পাৰ্চপেক্টিভত ইমান ইম্পৰ্টেণ্ট নহয় কিন্তু তোমালোকে পঢ়ি থবা এইখিনি এই পাৰ্টখিনিৰ পৰা জেনেৰেলি কুৱেশ্যন নুসুধে কিন্তু ছাইডত ৱৰ্ড মিনিংছখিনি আছে এইখিনি তোমালোকে চাবা এইখিনি এক্সামত প্ৰায় সুধি থাকে A few moments later, we all lifted our eyes in the awe as a spectacular array of South African jets, helicopters and troop carrier roared in the perfect formation over the Union buildings. তোমালোকে ইণ্ডিপেণ্ডেন্স ডে দিনা টিভিত দেখিছা চাগে এনেকুৱাকৈ প্লেনছবিলাকে কি কৰে কালাৰ্ড স্ম'ক এৰি দিয়ে তো তাতো কি কৰিছে ফাইটাৰ জেটছবিলাকে চাউথ আফ্ৰিকাৰ ফ্লেগৰ কালাৰখিনি স্ম'ক হিচাপে বিল্ডিংছৰ ওপৰেদি যাওঁতে এৰি দিছে তো তাকে এটা স্পেক্টিকুলাৰ এৰে মানে হৈছে এন ইম্প্ৰেছিভ ডিছপ্লে তো সেইটো এটা বহুত সুন্দৰ দৃশ্য হৈছিলে নেলছন মেণ্ডেলা ইয়াত তাকে কৈছে তাৰপিছত চোৱা ইট ৱাজ নট অনলি এ ডিছপ্লে অফ পিন পইণ্ট পাৰ্চিকিউশ্যন এণ্ড মিলিটেৰী ফ'ৰ্চ বাট এ ডেমনষ্ট্ৰেশ্যন অফ মিলিটেৰী লয়েলটি টু ডেম'ক্ৰেচি তো সেই দৃশ্যটো জাষ্ট এটা বিউটিয়ে নহয় সেইটো মিলিটেৰী ফ'ৰ্চৰ ডেম'ক্ৰেচিলৈ থকা লয়েলটিটোক ৰিপ্ৰেজেণ্ট কৰিছে তো কুৱেশ্যনটো এইটো সোধে কি ডেমনষ্ট্ৰেট কৰিছিলে সেই স্পেক্টিকুলাৰ এৰিয়াটোৱে তো তাত তোমালোকে এইখিনি লিখিব লাগিব তাৰপিছত চোৱা টু এ নিউ গভৰ্ণমেণ্ট ডেট হেড বিন ফ্ৰীলি এণ্ড ফেয়াৰলি ইলেক্টেড তাৰপিছত চোৱা অনলি মোমেণ্টছ বিফ'ৰ দ্য হায়েষ্ট জেনেৰেলছ অফ চাউথ আফ্ৰিকা ডিফেন্স ফ'ৰ্চ এণ্ড পুলিচ দেয়াৰ চেষ্ট বিডেক্ড উইথ ৰিবনছ এণ্ড মেডেলছ ফ্ৰম ডে গন বাই saluted me and pledged their loyalty. I was not unmindful of the fact that not so many years before they would not have
saluted but arrested me. ইয়াত নেলছন মেণ্ডেলাই কি কৈছে যে পুলিচ অফিচাৰ যোনবিলাকৰ ওচৰত বহুত ৰিবনছ আৰু মেডেলছ আছে তো সিহঁতেও নেলছন মেণ্ডেলাক চেলিউট কৰিছে কিন্তু সেই সেম জেনেৰেলছখিনিয়ে যদি কেইটামান বছৰ আগত নেলছন মেণ্ডেলাক পালে হয় সিহঁতে তেওঁক এৰেষ্ট কৰিলে হয় Finally, a chevron of Impala jets left a smoke trail of black, red, green, blue and golden of new South American flag. তো ইয়াত মই তোমালোকক জেটছৰ যোনটো ডিসপ্লে দেখাইছিলোঁ তো তাকে কৈছে তো ইয়াত চেভৰন মানে হৈছে ভি শেপ তো জেটছবিলাক কেনেকৈ গৈছে একদম ভি শেপত গৈছে আৰু কি কালাৰ আছে ব্লেক ৰেড গ্ৰীণ ব্লু এণ্ড গল্ডেন এই কুৱেশ্যনটো এক্সামত বহুত সোধে যে কি কালাৰ আছে চাউথ আফ্ৰিকান ফ্লেগত তাত তোমালোকে লিখিব লাগিব Black, red, green, blue and gold. তাৰপিছত নেক্সট পেৰাগ্ৰাফ চোৱা দ্য ডে ৱাজ চিম্বলাইজ ফৰ মি বাই দ্য প্লেয়িং অফ আৱাৰ টু নেশ্যনেল এনথেমছ এণ্ড দ্য ভিজন অফ হোৱাইট ছিংগিং কজি চিকেলেল ই আফ্ৰিকা ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো একজেক্ট নহ'ব পাৰে তোমালোকে ইউটিউবতো চাই ল'ব পাৰা যিহেতু ইয়াৰ তোমালোকে স্পেলিংটো মনত ৰাখিবা এক্সামত এইটো সোধে এণ্ড ব্লেক ছিংগিং ডাই ষ্টেম তো ইয়াত কি নেশ্যনেল এনথেম গোৱা হৈছিলে হোৱাইটছবিলাকে এইটো গাইছিলে আৰু ব্লেকছবিলাকে ডাই ষ্টেম নেশ্যনেল এনথেম গাইছিল দ্য অল্ড এনথেম অফ দ্য ৰিপাব্লিক অলথ্ৰ ডেট ডে নাইডাৰ গ্ৰুপ নিউ দ্য লিৰিক্স অফ দ্য এনথেম দে ৱান্স ডেছপাইজড দে উড চুন ন' দ্য ৱৰ্ড বাই হাৰ্ট তেতিয়া সেই দুয়োটা দলে লিৰিক্সখিনি ভালকৈ নাজানিছিলে তাৰপিছত নেক্সট পেৰাগ্ৰাফটো চোৱা অন দ্য ডে অফ ইনগুৰেশ্যন আই ৱাজ অভাৰহেল্মড উইথ এ চেন্স অফ হিষ্টৰী তো এইটো বহুত সোধে উইথ এ চেন্স অফ তোমাক ডেছ দি দিব তাত অপশ্যনত হিষ্টৰীও থাকিব আৰু বেলেগ অপশ্যনো থাকে তো তাত তোমালোকে হিষ্টৰীটো চিলেক্ট কৰিবা তাৰপিছত চোৱা ইন দ্য ফাৰ্ষ্ট ডিকেড অফ 20th century এ ফিউ ইয়াৰ্ছ আফটাৰ দ্য বিটাৰ এংলো বৰ ৱাৰ এণ্ড বিফ'ৰ মাই অ'ন বাৰ্থ দ্য হোৱাইট স্কিন পিপল অফ চাউথ আফ্ৰিকা পেটছ আপ দেয়াৰ ডিফাৰেঞ্চেছ এণ্ড erected a system of racial domination against the dark skinned people of their own land তো কি হৈছিলে ফাৰ্ষ্ট ডিকেড অফ 20th century হোৱাইট স্কিন পিপলবিলাকে ব্লেক স্কিন পিপল মানুহবিলাকৰ এগেইনষ্টত এটা পলিটিকেল ছিষ্টেম বনাই লৈছিলে য'ত হোৱাইট স্কিন পিপলবিলাকে ব্লেক স্কিন পিপলবিলাকক ডমিনেট আৰু ডিছক্ৰিমিনেশ্যন কৰিছিলে দ্য ষ্ট্ৰাকচাৰ দে ক্ৰিয়েটেড ফৰ্ম দ্য বেচিছ অফ ওৱান অফ দ্য হাৰ্চেষ্ট মষ্ট ইনহিউমেন ছ'চাইটিজ অফ দ্য ৱৰ্ল্ড হেজ এভাৰ ন'ন এই পলিটিকেল ছিষ্টেমটো নেলছন মেণ্ডেলাৰ বাৰ্থৰ আগৰ পৰাই বনোৱা হৈছিলে আৰু ইয়াত বহুত বেয়াকৈ ট্ৰিট কৰা হৈছিলে ব্লেক মানুহখিনিক কিন্তু 20th century লাষ্ট ডিকেডৰ ফালে এইটো চেঞ্জ হৈছিলে চোৱা লাষ্ট ডিকেড অফ 20th century এণ্ড মাই অ'ন 8th ডিকেড এজ এ মেন দ্য ছিষ্টেম হেড বিন overturned forever and replaced by one that recognized the rights and freedom of all people regardless of their color of their skin কিন্তু সেইবোৰ এতিয়া নাইকা হৈ গৈছে আৰু এতিয়া এটা নতুন গভৰ্ণমেণ্ট আহিছে যোনে চবকে ইকুৱেলি ট্ৰিট কৰিব সিহঁতৰ কালাৰৰ ওপৰত বেছ নকৰাকৈ তাৰপিছত নেক্সট পেৰাগ্ৰাফ চোৱা ডেট ডে হেড কাম এবাউট থ্ৰু unimaginable sacrifice of thousands of my people whose suffering and courage can never be counted or be repaid তো ইয়াত কি কৈছে যিহেতু চাউথ আফ্ৰিকাই ফ্ৰীডম পাইছে আৰু এনেকুৱা দিন এটা আহিছে তো ইয়াৰ আঁৰত বহুত মানুহৰ ছেক্ৰিফাইচ আছে সেইটো কৈছে থাউজেণ্ডছ অফ পিপলৰ ছেক্ৰিফাইচ আছে যেনেকৈ আমাৰ ইণ্ডিয়াতো আমি ফ্ৰীডম পাওঁতে বহুতবিলাক ফ্ৰীডম ফাইটাৰ্ছ যেনেকৈ সুভাষ চন্দ্ৰ বোস ভগত সিং মহাত্মা গান্ধী ইহঁতৰ বহুত ডাঙৰ ৰোল আছে তো ঠিক সেনেকুৱাকৈ চাউথ আফ্ৰিকাতো কিছুমান ফ্ৰীডম ফাইটাৰৰ বহুত ডাঙৰ ৰোল আছে তো তাকে কৈছে I felt that day as I have on so many other days. That day I was simply the sum of all those African patriots who had gone before me. That long and noble line ended and now begin again with me. বহুত বছৰ ধৰি আফ্ৰিকাই ডিছক্ৰিমিনেশ্যন পাই আছিলে হোৱাইট পিপলৰ পৰা তো ইয়াত তাকে কৈছে কিন্তু ফাইনেলি এতিয়া নেলছন মেণ্ডেলা ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট হ'ল আৰু আফ্ৰিকাত এতিয়া সেইটো ছিষ্টেম অভাৰটাৰ্ণ হ'ব ওলাইছে তাৰপিছত চোৱা I was pained that I was not able to thank them and that they were not able to see what their sacrifices had wrought. তো এইটো লাইনত কৈছে যে তেওঁ অলপ পেইন অনুভৱ কৰিছে কাৰণ সেই ফ্ৰীডম ফাইটাৰ্ছবিলাক যিসকলৰ বহুত ইম্পৰ্টেণ্ট ৰোল আছিল এই ফ্ৰীডম ষ্ট্ৰাগলত সিহঁত এতিয়া আমাৰ মাজত নাই এনেকুৱা এটা স্পেচিয়েল দিনত তো তাকে নেলছন মেণ্ডেলাই কৈছে তাৰপিছত আহা নেক্সট পেৰাগ্ৰাফটো চাওঁ The policy of apartheid created a deep and lasting wound in my country and my people. All of us will spend many years, if not generation, recovering from that profound hurt. তো ইয়াত কৈছে এপাৰ্টেড যোনটো ছিষ্টেম আছিলে ডিছক্ৰিমিনেট কৰা মানুহবিলাকক কালাৰৰ ওপৰত তো সেইটো ছিষ্টেমে আফ্ৰিকাৰ মানুহবিলাকক
বহুত বেয়াকৈ আঘাত দি গ'ল আৰু সেইটো সিহঁতক বহুত years লাগিব ৰিকভাৰ হওঁতে but the decades of oppression and brutality had another unintended effect and that was it produced the Oliver Tambo, the Walter Sisulu, the Chief Luthulis, the Yusuf Dadus, the Bram Fishers, the Robert Sobukwees of our time, men of extraordinary. তো ইয়াত কি কৈছে এপাৰ্থেইড ছিষ্টেমে আফ্ৰিকাৰ মানুহখিনিক বহুত কষ্ট দিলে যদিও এটা আনইণ্টেণ্ডেড ইফেক্ট কি আছিলে যে অলিভাৰ থাম্বো তাৰপিছত ৱাল্টাৰ চিচেলো এনেকুৱা ডাঙৰ মানুহবিলাক আগলৈ আহিলে আৰু চাউথ আফ্ৰিকাই তেনেকুৱা ডাঙৰ ডাঙৰ লিডাৰ্ছবিলাক পাইছিলে মেন অফ ছাচ এক্সট্ৰাঅৰ্ডিনাৰী কাৰেজ উইজডম এণ্ড জেনাৰচিটি ডেট দেয়াৰ লাইক মে নেভাৰ বি ন'ন এগেইন পাৰহেপছ ইট ৰিকুৱাৰ্ড ছাচ ডেপ্থ অফ অপাৰেশ্যন টু ক্ৰিয়েট ছাচ হাইট অফ কেৰেক্টাৰ এই লাইনটো বহুত ইম্পৰ্টেণ্ট হয় ইট ৰিকুৱাৰ্ড ছাচ ডেপ্থ অফ অপাৰেশ্যন টু ক্ৰিয়েট ছাচ হাইট অফ কেৰেক্টাৰ এইটো এক্সামত সুধিব তোমালোকক ইয়াৰ মিনিংটো হৈছে যে আমি গ্ৰেট পাৰ্চনেলিটিছবিলাক এনেকুৱা টাফ টাইমতহে পাওঁ আফ্ৰিকাত যদি তেনেকুৱা ডিছক্ৰিমিনেশ্যনছবিলাক নহ'ল হয় তেনেহ'লে এনেকুৱা গ্ৰেট লিডাৰ্ছবিলাকো আফ্ৰিকাই নাপালে হয় তো এইটো তোমাৰ আণ্ডাৰষ্টেণ্ডিঙৰ ওপৰত বেছ কৰি এনচাৰটো লিখিবা এক্সামত তাৰপিছত নেক্সট চোৱা মাই কাণ্ট্ৰি ইজ ৰিচ ইন মিনাৰেলছ এণ্ড জেমছ ডেট লাই বিনিথ ইটছ ছইল বাট আই অলৱেজ নোন ডেট ইটছ গ্ৰেটাৰ ৱেল্থ ইজ ইটছ পিপল ফাইনাৰ এণ্ড ট্ৰুৱাৰ দেন দ্য পিয়ৰেষ্ট ডায়মণ্ড এই লাইনটো বহুত ইম্পৰ্টেণ্ট হয় এইটো তোমালোকৰ এক্সামত অহা বহুত চান্স আছে আৰু যোৱা বছৰো আহিছে তাৰ আগৰ বছৰো প্ৰি টেষ্ট পেপাৰবিলাকত এই কুৱেশ্যনটো আহে আৰু MCQ হিচাপেও আহিব পাৰে যে আফ্ৰিকাৰ গ্ৰেটেষ্ট ৱেল্থ কি আছিলে নেলছন মাণ্ডেলাৰ মতে আফ্ৰিকা মিনাৰেলছৰ কাৰণেও ৰিচ হয় তাত জেমছো পোৱা যায় মানে ডায়মণ্ডছ সেইবিলাকো পোৱা যায় কিন্তু তাৰ চবতছে যোনটো গ্ৰেটেষ্ট ৱেল্থ হয় চবতছে দামী বস্তু হয় সেইটো হৈছে ইটছ পিপল তাৰ মানুহবিলাক তো মই ভাবি লৈছোঁ এই লাইনটো তুমি বুজি পাইছা বুলি তাৰপিছত আহা নেক্সট পেৰাগ্ৰাফটো চাওঁ It is from these comrades in the struggle that I learned the meaning of courage, time and again. I have seen men and women risk and give their life for an idea. I have seen men stand up to attack and torture without breaking, showing a strength and reliance that defies the imagination. I learned that courage was not the absence of fear, but the triumph over it. The brave man is not he who does not feel afraid, but he who conquers that fear. তো এইটো বহুত ইম্পৰ্টেণ্ট পেৰাগ্ৰাফ হয় ইয়াৰ পৰাও কুৱেশ্যন আহেই প্ৰায় ইয়াত কৈছে যে নেলছন মাণ্ডেলাই কাৰেজৰ মিনিংটো ইয়াত শিকিব পাৰিলে সেই গ্ৰেট মানুহবিলাকৰ পৰা তো কি শিকিলে চোৱা কাৰেজ ইজ নট দ্য এবচেঞ্চ অফ ফিয়াৰ কাৰেজ মানে ফিয়াৰ নাথাকা নহয় বাট দ্য ট্ৰিয়ম্ফ অভাৰ ইট কিন্তু সেই ভয়ৰ ওপৰত বিজয় লাভ কৰাটোৱে হৈছে কাৰেজ সাহস তো তাৰ কথাই কৈছে নেলছন মাণ্ডেলাই এজন ব্ৰেভ মেন এজন সাহসী মানুহ সেইজন নহয় যোনে ভয় ফিল নকৰে কিন্তু সেইজন মানুহে আসল সাহসী যোনে সেই ভয়ৰ ওপৰত বিজয় লাভ কৰে No one is born hating another person because of the color of his skin or his background or his religion. People must learn to hate. And if they can learn to hate, they can be taught to love. For love comes more naturally to the humans than its opposite. তো ইয়াত কৈছে কোনো মানুহে সৰুৰ পৰা আনজন মানুহৰ স্কিনৰ কালাৰ বা বেকগ্ৰাউণ্ড বা ৰিলিজন হেট নকৰে তেওঁ ক'ৰবাত এইটো শিকি আহিব লাগিব যে এইটো ৰিলিজন বেয়া বা এইটো স্কিন কালাৰ ভাল নহয় কিন্তু তেওঁ সৰুৰ পৰা কেতিয়াও হেট নকৰে তো ঠিক তেনেদৰে তেওঁ যদি হেট কৰিব শিকিব পাৰিছে তেনেহ'লে লাভ কৰিব শিকিব পাৰিব আৰু তোমালোকৰ MCQ হিচাপে এই কুৱেশ্যনটো দিব হোৱাট কামছ মোৰ নেচাৰেলি টু হিউমেন হাৰ্ট তো তাত তোমালোকে লাভ অপশ্যনটো চুজ কৰিবা সেইটো হ'ব কাৰেক্ট তাৰপিছত নেক্সট চাই যোৱা Even in the grimmiest time in prison, when my comrades and I were pushed to our limits, I would see a glimmer of humanity in one of the guards, perhaps just for a second, but it was enough to reassure me and keep me going. Man's goodness is a flame that can be hidden but not extinguished. তো ইয়াত নেলছন মাণ্ডেলাই কৈছে যেতিয়া তেওঁ আৰু তেওঁৰ লগৰবোৰ জেলত আছিলে তাত সিহঁতক বহুত বেয়াকৈ ট্ৰিট কৰা হৈছিলে পুছ টু আৱাৰ লিমিটছ মানে একদম সহ্যৰ সীমালৈ ঠেলি দিয়া হৈছিলে তো তাত তেওঁ গ্লিমাৰ অফ হিউমেনিটি মানে হৈছে মানৱতা তো তাত এজন গাৰ্ডৰ তাত তেওঁ মানৱতাৰ গ্লিমাৰ দেখিছিলে গ্লিমাৰ মানে হিন্দীত যে কয় ঝলক বুলি সেনেকুৱা হিন্দীত ক'লে এইটো হ'ব ইনচানিয়ত কি ঝলক তো সেনেকুৱা দেখিছিলে আৰু সেইখিনিয়ে নেলছন মাণ্ডেলাৰ কাৰণে এনাফ আছিলে আগুৱাই যাবৰ কাৰণে ইয়াত কৈছে মেনছ গুডনেছ ইজ এ ফ্লেম ডেট কেন বি হিডেন বাট নেভাৰ এক্সটিংগুইছ এইটো তোমালোকক এক্সপ্লেইন বুলি লং কুৱেশ্যনত আহিব পাৰে
তো ইয়াত মানুহৰ মানৱতা ফ্লেমৰ নিচিনা জুই একুৰিয়াৰ নিচিনা এইটো লুকাই থাকিব পাৰে কিন্তু কেতিয়াও নুমাই যাব নোৱাৰে In life, every man has twin obligation to his family, to his parent, to his wife and children. And he has an obligation to his people, his community, his country. বহুত important line হয় এইটো তোমালোকক কুৱেশ্যনটো সুধিব পাৰে What are the twin obligation? Obligation মানে হৈছে responsibility. তো মানুহ এজনৰ দুটা responsibility থাকে এটা হৈছে তেওঁৰ ফেমিলি পেৰেণ্টছ ৱাইফ আৰু চিলড্ৰেনৰ কাৰণে আৰু আনটো responsibility হৈছে নিজৰ কমিউনিটি কাণ্ট্ৰি আৰু চিভিলৰ কাৰণে তো এইটো আণ্ডাৰলাইন কৰি ৰাখিবা ইম্পৰ্টেণ্ট হয় তাৰপিছত নেক্সট চোৱা ইন এ চিভিল এণ্ড হিউমেন society is man is able to fulfill their obligation according to his own inclination and abilities but in a country like South Africa it was almost impossible for a man of my birth and color to fulfill both of these obligation তো ভাল ডেভেলপ কাণ্ট্ৰি এখনত এই দুটা ৰেছপন্সিবিলিটি ফুলফিল কৰাটো ইজি হয় কিন্তু এনেকুৱা সাউথ আফ্ৰিকাৰ নিচিনা দেশ এখনত আৰু সেই সময়ত এনেকুৱা ৰেছপন্সিবিলিটিবিলাক ফুলফিল কৰাটো অলমোষ্ট ইম্পচিবল In South Africa, a man of color who attempted to live as a human being was punished and isolated. In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart, a twilight existence of secrecy and rebellion. তো ইয়াত কৈছে কোনোবা মানুহে যদি নিজৰ কাণ্ট্ৰি বা সিহঁতৰ পিপলৰ কাৰণে কিবা কৰিব যায় তেওঁক নিজৰ ফেমিলিৰ পৰা আঁতৰাই আনি জেইলত ভৰাই দিয়া হয় I did not in the beginning choose to place my people above my family but in attempting to serve my people I found that I was prevented from fulfilling my obligation as a son, a brother, a father and a husband তো ইয়াত নেলছন মাণ্ডেলাই কৈছে যে তেওঁ নিজৰ পিপলক কেতিয়াও নিজৰ ফেমিলি আগত ভাবা নাছিলে কিন্তু পিছত গৈ যেতিয়া তেওঁ নিজৰ ফেমিলিৰ নিডছবিলাকো ফুলফিল কৰিব নোৱাৰা হ'ল তেতিয়াহে তেওঁ গম পালে যে নিজৰ কমিউনিটিৰ কাৰণেও তেওঁৰ ৰেছপন্সিবিলিটিটো কিমান ডাঙৰ I was not born with a hunger to be free. I was born free. Free in every way that I could know. Free to run in the fields near my mother's hut. Free to swim in the clear stream. Free to run through my village. Free to roast meals under the star and ride the boat back of slow-moving bulls. তো ইয়াত নেলছন মাণ্ডেলাই সৰুৰ পৰা ইমান লাগি থকা নাছিলে ফ্ৰীডমৰ পিছত তেওঁ সৰু থাকোঁতে ভাবিছিলে যে তেওঁ যিকোনো কাম কৰিবৰ কাৰণে ফ্ৰী আছে বুলি ফ্ৰী টু ৰান ইন দ্য ফিল্ড ফ্ৰী টু ছুইম ইন দ্য ক্লিয়াৰ ষ্ট্ৰীম ফ্ৰী টু ৰান থ্ৰু দ্য ভিলেজ সৰু থাকোঁতে তেওঁ ভাবিছিল যে একো বস্তুৱে তেওঁ ফ্ৰীডমটো কাঢ়ি লোৱা নাই বুলি এজ লং এজ আই অবেড মাই ফাদাৰ এণ্ড এবাইডেড বাই কাষ্টম অফ মাই ট্ৰাইব আই ৱাজ নট ট্ৰাবল বাই লছ অফ মেন অৰ গড It was only when I began to learn that my boyhood freedom was an illusion. তো কিন্তু পিছত গৈ তেওঁ ৰিয়েলাইজ কৰিলে যে তেওঁ যোনটো সৰুকালত ফ্ৰীডম আছিলে সেইটো জাষ্ট এটা ইলিউজনহে আছিলে When I discovered as a young man that my freedom had already been taken from me and I had to hunger for it. At first as a student, I wanted freedom only for myself. The transitory freedom of being able to stay out at night, read what I pleased and go where I choose. এইটো বহুত ইম্পৰ্টেণ্ট হয় তোমালোকৰ এক্সামৰ কাৰণে তো এইটো ট্ৰানজিটৰী ফ্ৰীডম বুলি কোৱা হৈছে যোনটো টেম্পৰেৰী হয় তো তেওঁ ষ্টুডেণ্ট অৱস্থাত ফ্ৰীডম কিয় বিচাৰিছিলে নিজৰ কাৰণে অনলি ফৰ মাই চেল্ফ এইটো ইম্পৰ্টেণ্ট চাবা দেই দ্য ট্ৰানজিটৰী ফ্ৰীডম অফ বিং এবল টু ষ্টে আউট এট নাইট ৰিড হোৱাট আই প্লিজ এণ্ড গ' হুৱেৰ আই চুজ তো তেওঁ যি মন যায় সেয়া পঢ়িব য'ত মন যায় তেওঁ তাত যাব পাৰিব তো সেইটো তেওঁ বিচাৰিছিল লেটাৰ এজ এ য়ং মেন ইন জোহেন্সবাৰ্গ I yearned for basic and honorable freedom of achieving my potential, of earning my keep, of marrying and having a family, the family not be obstructed in a lawful life. পিছত as a young man হিচাপে তেওঁ ফ্ৰীডমৰ ডেফিনেশ্যন মানে কি আছিলে এজ আৰ্নিং মাই কিপ তাৰপিছত মেৰিং আৰু হেভিং এ ফেমিলি তো সেইখিনি কৈছে ইয়াত তো এইটো কুৱেশ্যনত সোধে তো এইটো চাবা তোমালোকে But then I slowly saw that not only was I not free, but my brothers and sisters were not free. I saw that it was not just my freedom that was curtailed. Curtailor meaning to bahut khode exam ot side ot dia ase so curtail mane hoise reduced komai dia. To pisot Nelson Mandela realize korile je ekmatro teo freedom to e uthai lua hua nai. Teo brothers or sister or freedom to naika kora hoise. Curtailed mane komai dia hoise.
but the freedom of everyone who looked like I did. That is when I joined the African National Congress. And that is when the hunger of my own freedom became the greater hunger for the freedom of my people. তাকে দেখি নেলছন মেণ্ডেলাই পিছত আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ জইন কৰিলে। যদিও প্ৰথমত নেলছন মেণ্ডেলাই নিজৰ কাৰণেহে ফ্ৰীডম বিচাৰিছিলে, পিছত তেওঁ নিজৰ মানুহখিনিৰ ফ্ৰীডমৰ কাৰণেও ফাইট কৰা আৰম্ভ কৰিলে। It was the desire for the freedom of my people to live their life with dignity and self-respect that animated my life, that transformed a frightened young man into a bold one, that drove a law-abiding attorney to become a criminal. তো ইয়াৰ কাৰণে পিছত গৈ নেলছন মেণ্ডেলা এজন বোল্ড পাৰ্চনেলিটি হ'ল। প্ৰথম যদিও তেওঁ ল' এবাইডিং চিটিজেন আছিলে, মানে ল'বোৰ মানি চলা, পিছত গৈ তেওঁ এই ল'বোৰ মানি নচলা হ'ল আৰু একৰ্ডিং টু ল' এজন ক্ৰিমিনেল হ'ল। ডেট টাৰ্ণড এ ফেমিলি লাভিং হাজবেণ্ড ইনটু এ মেন উইথ এ হোম, ডেট ফ'ৰ্চড এ লাইফ লাভিং মেন টু লিভ লাইক এ মংক। তো ইয়াৰ কাৰণে প্ৰথম তেওঁ যদিও এজন ফেমিলি লাভিং হাজবেণ্ড আছিল, কিন্তু পিছত গৈ তেওঁ এজন মংকৰ নিচিনা থাকিব লগা হ'ল। মংক মানে হৈছে সাধু সন্ন্যাসী। I am no more virtuous or self-sacrificing than the next man, but I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free. Freedom is indivisible. The saints on any one of my people were the saints on all of them. The saints on all of my people were the saints on me. ইয়াত চেইন মানে ফ্ৰীডম নাথাকা কথা কৈছে। তো চোৱা ইয়াত কি কৈছে, I knew my people were not free. Freedom is indivisible. The saint on any one of my people were the saint on all of them. ইয়াত কৈছে যদি এজন মানুহৰ যদি ফ্ৰীডমটো নাই, ইয়াৰ মানে গোটেইখিনি মানুহৰে ফ্ৰীডম নাই বুলি কৈছে। ইয়াত যদি এজন ব্লেক মানুহক তেওঁ কালাৰৰ কাৰণে ডিছক্ৰিমিনেট কৰা হয়, ইয়াৰ মানে হৈছে গোটেই কমিউনিটিটোকে ডিছক্ৰিমিনেট কৰা বুজায়। তো তাকে নেলছন মেণ্ডেলাই কৈছে, saint on any one of my people were the saint on all of them. The saint on all of my people were the saint on me. তো নেলছন মেণ্ডেলাই কৈছে ইয়াত যদি গোটেই তেওঁ কমিউনিটি মানুহখিনিকে যদি ডিছক্ৰিমিনেট কৰা হয় আৰু ফ্ৰীডম কাঢ়ি লোৱা হয়, তেনেহ'লে তেওঁৰো তাত ফ্ৰীডম নাই বুলি কৈছে। I knew the oppressor must be liberated just as surely as the oppressed. A man who takes away another man's freedom is a prisoner of hatred. He is locked behind the bar of prejudice and narrow-mindedness. অপ্ৰেছৰ মানে হৈছে যোনে বেলেগক দবাব চেষ্টা কৰে, আৰু অপ্ৰেছ মানে হৈছে যাক দবাই দিয়া হয়। এজন মানুহ যোনে আন এজন মানুহৰ ফ্ৰীডম কাঢ়ি লয়, সেই বেলেগৰ ফ্ৰীডম কাঢ়ি লোৱা মানুহজনো ফ্ৰী নহয় বুলি নেলছন মেণ্ডেলাই কৈছে। আৰু সেই মানুহজনৰ ফ্ৰীডম কোনে কাঢ়ি লয় বুলি কৈছে, হেট্ৰেড। আৰু সেই বেলেগৰ ফ্ৰীডম কাঢ়ি লোৱা মানুহজনো ফ্ৰী নহয় বুলি নেলছন মেণ্ডেলাই কৈছে। তেওঁ কিহৰ জেলৰ ভিতৰত বন্দী হৈ আছে বুলি কৈছে, নেৰ' মাইণ্ডনেছ। নিজৰ ঠেক মনৰ জেলৰ ভিতৰতে বন্দী হৈ থকা বুলি নেলছন মেণ্ডেলাই কৈছে। I am not truly free if I am taking away someone else's freedom, just as surely as I am not free when my freedom is taken from me. তো মই যদি আন এজন মানুহৰ যদি স্বাধীনতাটো কাঢ়ি লওঁ, তেনেহ'লে মই ফ্ৰী নহয়। ঠিক সেই মানুহজনৰ দৰে যোনজন মানুহৰ ফ্ৰীডম মই কাঢ়ি লৈছোঁ। The oppressed and the oppressor alike are robbed of their humanity. তো এই লাষ্টৰ পেৰেগ্ৰাফটো বহুত ইম্পৰ্টেণ্ট হয়, এই লাইনটো বহুত সোধে তোমালোকক এক্সামত আহিব। কি কৈছে চোৱা, দ্য অপ্ৰেছ এণ্ড দ্য অপ্ৰেছৰ এলাইক আৰ ৰব অফ দেয়াৰ হিউমেনিটি। যোনজন মানুহে আন এজন মানুহৰ ফ্ৰীডম লয় আৰু যোনজন মানুহৰ ফ্ৰীডম বেলেগ এজনে কাঢ়ি লয়, দুয়োজন মানুহে ফ্ৰী নহয় বুলি কৈছে। যাৰ ফ্ৰীডম কাঢ়ি লৈ যোৱা যায় তেওঁতো গম পায়ে, কিন্তু লগতে যোনজনে বেলেগৰ ফ্ৰীডমটো কাঢ়ি আনে তেওঁৰো ফ্ৰীডম নাথাকে বুলি কৈছে। সেই মানুহজনৰ ফ্ৰীডম আকৌ কোনে লৈ যায়, হেট্ৰেডে। তো তুমি যদি কোনোবা মানুহ এজনক বেয়া পোৱা বা ঘৃণা কৰা, তেনেহ'লে তুমিও সম্পূৰ্ণভাৱে ফ্ৰী নহয়। তো তাকে কৈছে। তো ইমানে আছিলে নেলছন মেণ্ডেলা চেপ্টাৰটো। বহুতে এই চেপ্টাৰটো টান পায়, তো মই ইয়াত ট্ৰাই কৰিছোঁ চেপ্টাৰটো ভালকৈ বুজাবৰ কাৰণে, কিন্তু তোমালোকে যদি কিবা বুজি নোপোৱা তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাবা। আৰু হয়ো এই চেপ্টাৰটো বহুত ডাঙৰ হয় বাকীবিলাক চেপ্টাৰৰ তুলনাত, আৰু বুজি পাবলৈ অলপ দিগদাৰ হয়। কিন্তু তোমালোকেও যদি নিজে দুবাৰমান পঢ়ি যোৱা তেনেহ'লে এই চেপ্টাৰটো নিশ্চয় পাৰিবা, যেনেকুৱাই কুৱেশ্যন নাহক কিয় এক্সামত লিখিব পাৰিবা। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিবা, যিমান পাৰা নিজৰ লগৰবোৰৰ মাজত শ্বেয়াৰ কৰিবা। ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট ছেকশ্যনত জনাবা, আৰু কুৱেশ্যন পেপাৰ্ছ প্ৰেক্টিছ কৰিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংকছ ফৰ ৱাটছিং।